নমস্কার, এ নিউজ এনিলৈ স্বাগতম জনাইছো। আৰু ষ্টুডিঅত মই গীতাশ্ৰী গোস্বামী লৈছো মোটৰ এক গুৰুত্বপূৰ্ণ খবৰ। ৰাজধানী দিল্লী এতিয়া জোকাৰিছে এক হত্যাকাণ্ডই, এক শিহৰণকাৰী হত্যাকাণ্ড এতিয়া জোকাৰিছে সমগ্ৰ দিল্লী। প্ৰেমিকাক হত্যা কৰি 35টাকৈ টুকুৰাত বিভক্ত কৰিলে প্ৰেমিকে, আৰু সেই টুকুৰা প্ৰেমিকাৰ দেহৰ টুকুৰা ৰেফ্ৰিজাৰেটৰত সংগ্ৰহ কৰি প্ৰতিদিনেই অলপ অলপকৈ বিনষ্ট কৰাৰ চেষ্টা কৰিছিল প্ৰেমিকে। আমি জনাইছো মুহূৰ্তত সবিশেষ তথ্য। দেশৰ ৰাজধানীত সংঘটিত লোমহৰ্ষক হত্যাকাণ্ডই কঁপাইছে এতিয়া দেশ। দেশৰ ৰাজধানী কঁপাইছে এটা বিশেষ হত্যাকাণ্ডই। দিল্লীত সংঘটিত হৈছে এক লোমহৰ্ষক হত্যাকাণ্ড। প্ৰেমিকাক হত্যা কৰি 35টাকৈ টুকুৰাত বিভক্ত কৰিলে প্ৰেমিকে। ৰেফ্ৰিজাৰেটৰত 18 দিনকৈ মৃতদেহ ৰাখি অলপ অলপকৈ বিনষ্ট কৰা হৈছিল জংঘলত। এই লোমহৰ্ষক হত্যাকাণ্ডই জোকাৰিছে দিল্লী। দুৰ্গন্ধ নোলাবলৈ ব্যৱহাৰ কৰা হৈছিল সুগন্ধি ধূপ। জনাইছো মুহূৰ্তৰ এই বিশেষ খবৰ। এক লোমহৰ্ষক হত্যাকাণ্ড এতিয়া জোকাৰিছে দেশৰ ৰাজধানী দিল্লী। দেশৰ ৰাজধানী দিল্লীত সংঘটিত হৈছে এক লোমহৰ্ষক হত্যাকাণ্ড, আৰু এই হত্যাকাণ্ড এতিয়া জোকাৰি গৈছে সমগ্ৰ দেশকে। কিয়নো প্ৰেমিকে প্ৰেমিকাক হত্যা কৰিলে 35টাকৈ টুকুৰা, আৰু সেই টুকুৰা প্ৰেমিকাৰ দেহৰ টুকুৰাবোৰ ৰেফ্ৰিজাৰেটৰত সংগ্ৰহ কৰি ৰাখি 18 দিনকৈ ৰেফ্ৰিজাৰেটৰত ৰখা হৈছিল, আৰু সেই টুকুৰাবোৰ প্ৰতিদিনেই অলপ অলপকৈ বিনষ্ট কৰিবলৈ চেষ্টা কৰিছিল প্ৰেমিকে। আৰু দুৰ্গন্ধ নোলাবলৈ, যাতে সেই 18 দিনীয়া যি কালচোৱা, সেই কালচোৱাত যাতে কোঠাত দুৰ্গন্ধ নোলায়, তাৰ বাবে ব্যৱহাৰ কৰা হৈছিল সুগন্ধি ধূপ। দিল্লীত, দেশৰ ৰাজধানী দিল্লীত এক ভয়ানক হত্যাকাণ্ড এতিয়া জোকাৰিছে সমগ্ৰ ৰাজধানীখন। প্ৰেমিকাক হত্যা কৰি 35টাকৈ টুকুৰাত বিভক্ত কৰিলে প্ৰেমিকে। ৰেফ্ৰিজাৰেটৰত 18 দিনকৈ মৃতদেহ ৰাখি অলপ অলপকৈ বিনষ্ট কৰা হৈছিল জংঘলত, আৰু কোঠাত দুৰ্গন্ধ নোলাবলৈ ব্যৱহাৰ কৰা হৈছিল সুগন্ধি ৰূপ। 18 দিনকৈ ৰখা মৃতদেহ দিল্লীৰ মেহৰৌলি বনাঞ্চলত কৰা হৈছিল বিনষ্ট। প্ৰেমিক আফতাব পুনাৱালাই, প্ৰেমিকা শ্ৰদ্ধা ৱাকাৰক হত্যা কৰিছিল 35টাকৈ টুকুৰা। আফতাব পুনাৱালা নামৰ ব্যক্তিজনে তেওঁৰ প্ৰেমিকা শ্ৰদ্ধা ৱাকাৰক হত্যা কৰি মৃতদেহটো 35টাকৈ টুকুৰাত ভাগ কৰিছিল, আৰু নতুনকৈ 300 লিটাৰৰ এটা ৰেফ্ৰিজাৰেটৰ ক্ৰয় কৰি সেই ৰেফ্ৰিজাৰেটৰৰ ভিতৰত ভৰাই ৰাখিছিল, আৰু সেই ভৰাই ৰখা মৃতদেহৰ টুকুৰাৰ পৰা যাতে গোন্ধ কোঠাটোলৈ বিয়পি নাযায়, তাৰ বাবে প্ৰেমিকে ব্যৱহাৰ কৰিছিল ধূপ। ধূপ জ্বলাই ৰাখিছিল কোঠাটোত, আৰু এনেদৰে ধূপ জ্বলাই ৰেফ্ৰিজাৰেটৰত ভৰাই ৰখা প্ৰেমিকা ৱাকাৰৰ মৃতদেহৰ টুকুৰাবোৰ 18 দিন ধৰি মেহৰৌলি বনাঞ্চলত বিনষ্ট কৰিছিল। অলপ অলপকৈ নি বিনষ্ট কৰা হৈছিল বনাঞ্চলত। হত্যাকাৰী আফতাবে 35টাকৈ টুকুৰা কৰি মৃতদেহ বনাঞ্চলত বিনষ্ট কৰিবলৈ 18 দিন ধৰি প্ৰতিদিনে নিশা প্ৰায় 2মান বজাত ঘৰৰ পৰা ওলাই গৈ টুকুৰাকেইটা বিনষ্ট কৰিছিল। আমি জনাইছো মুহূৰ্তৰ এই বিশেষ খবৰ। এক লোমহৰ্ষক হত্যাকাণ্ড এতিয়া জোকাৰি গৈছে সমগ্ৰ দিল্লী। দেশৰ ৰাজধানী কঁপাই গৈছে এতিয়া, আৰু এই লোমহৰ্ষক হত্যাকাণ্ড এতিয়া সমগ্ৰ দেশতে চৰ্চাৰ বিষয় হৈ পৰিছে। কিয়নো প্ৰেমিকে হত্যা কৰিলে প্ৰেমিকাক, আৰু প্ৰেমিকাৰ শৰীৰৰ পৰিলে 35টাকৈ টুকুৰা, আৰু সেই টুকুৰাবোৰ সংগ্ৰহ কৰি ৰখা হৈছিল এটা ৰেফ্ৰিজাৰেটৰত। নতুনকৈ কিনিছিল যাতে সেই মৃতদেহ সংৰক্ষণ কৰি ৰাখিব পাৰে, তাৰ বাবে নতুনকৈ এটা ৰেফ্ৰিজাৰেটৰ কিনিছিল প্ৰেমিকে, আৰু 35টাকৈ টুকুৰা কৰি সেই ৰেফ্ৰিজাৰেটৰত ভৰাই ৰাখিছিল মৃতদেহ, আৰু তাৰ পৰা যাতে গোন্ধ কোঠাটোত বিয়পি নপৰে, তাৰ বাবে ধূপ জ্বলাই ৰাখিছিল হত্যাকাৰী প্ৰেমিকে। আৰু সেই টুকুৰা, দেহৰ টুকুৰাবোৰ অলপ অলপকৈ বিনষ্ট কৰিবলৈ চেষ্টা কৰিছিল প্ৰতিদিনে, প্ৰতি নিশাই ওলাই গৈ অলপ অলপকৈ দেহৰ টুকুৰা লৈ গৈ বনাঞ্চলত বিনষ্ট কৰাৰ চেষ্টা কৰিছিল প্ৰেমিকে।
আফতাব পুনাবালা নামৰ ব্যক্তিজনে তেওঁৰ প্ৰেমিকা শ্ৰদ্ধা ৱাকৰক হত্যা কৰি মৃতদেহটো 35টাকৈ টুকুৰাত বিভক্ত কৰিছিল আৰু এটা নতুনকৈ 300 লিটাৰৰ ৰেফ্ৰিজৰেটৰ ক্ৰয় কৰিছিল আৰু তাৰ ভিতৰত ভৰাই ৰাখিছিল মৃতদেহ আৰু সেই ভৰাই ৰখা মৃতদেহৰ পৰা যাতে দুৰ্গন্ধ কোঠাটোলৈ বিয়পি নপৰে তাৰ বাবে ধূপ জ্বলাই ৰাখিছিল প্ৰেমিকে আৰু এনেদৰে ধূপ জ্বলাই ৰেফ্ৰিজৰেটৰত ভৰাই ৰখা প্ৰেমিকা ৱাকৰৰ মৃতদেহৰ টুকুৰাবোৰ 18 দিনকৈ মেহৰৌলি বনাঞ্চলত বিনষ্ট কৰা হৈছিল অলপ অলপকৈ নি বিনষ্ট কৰা হৈছিল আৰু হত্যাকাৰী আফতাবে 35টা টুকুৰা মৃতদেহ বনাঞ্চলত বিনষ্ট কৰিবলৈ 18 দিন ধৰি প্ৰতিদিনে নিশা প্ৰায় 2 মান বজাত ঘৰৰ পৰা ওলাই গৈছিল আৰু মুম্বাইত মাল্টিনেশ্যনেল কোম্পানীৰ কল চেণ্টাৰ এটাত একেলগে কাম কৰিছিল আফতাব পুনাৱালা আৰু শ্ৰদ্ধা ৱাকৰে আৰু তাৰ পাছতে লাহে লাহে দুয়োৰে মাজত প্ৰেমৰ সম্পৰ্ক গঢ় লৈ উঠিছিল আৰু তাৰ পাছতে দিল্লীলৈ আহি দুয়ো লিভ ইন ৰিলেচনত থাকিবলৈ লৈছিল একেটা কোঠাতে ভাড়াত থকা প্ৰেমিক প্ৰেমিকা আফতাব আৰু শ্ৰদ্ধা ৱাকৰৰ প্ৰথম অৱস্থাত যদিও সম্পৰ্ক ঠিকেই চলিছিল পৰৱৰ্তী সময়ত কিন্তু সেই প্ৰেমৰ সম্পৰ্কত তিক্ততা অহা পৰিলক্ষিত হৈছিল আৰু সেই প্ৰেমৰ সম্পৰ্কত ঘূনে ধৰিবলৈ আৰম্ভ কৰিছিল হিন্দু আৰু মুছলিমৰ মাজত বিবাহ সম্পৰ্ক কিম্বা প্ৰেমৰ সম্পৰ্কক লৈ পৰিয়ালৰ অসন্মতি বিশেষকৈ অসন্মতি কৰিছিল অসন্মত হৈছিল পৰিয়াল বিশেষকৈ শ্ৰদ্ধা ৱাকৰৰ পৰিয়ালৰ অসন্মতিৰ পাছতো আফতাব আৰু শ্ৰদ্ধাই দিল্লীত একেলগে বাস কৰিবলৈ আৰম্ভ কৰিছিল দিল্লীত লিভ ইন ৰিলেচনত থকাৰ সময়তে শ্ৰদ্ধাই বিবাহৰ বাবে আফতাবক বাৰে বাৰে কৈছিল যাৰ বাবে এনেধৰণৰ ঘটনা সংঘটিত কৰিছে বুলি এক প্ৰশ্ন উত্থাপন হৈছে আৰু শ্ৰদ্ধাই বিবাহৰ বাবে আফতাবক বাৰে বাৰে সকীয়াই আছিল যদিও এই ক্ষেত্ৰত আফতাবৰ স্থিতি কিন্তু সন্দেহজনক আছিল আৰু চুবুৰীয়াই প্ৰকাশ কৰা তথ্য অনুসৰি যোৱা 18 মে'ত আফতাব আৰু শ্ৰদ্ধাৰ মাজত প্ৰচণ্ড কাজিয়াৰ সূত্ৰপাত হৈছিল দুয়োৰ মাজত আৰু সেই সময়ত শ্ৰদ্ধাই কেৱল চিঞৰি গৈছিল আৰু আফতাবে শ্ৰদ্ধাক নীৰৱে ৰবলৈ কৈছিল আৰু পাছলৈ কিন্তু চুবুৰীয়াই শ্ৰদ্ধাৰ একো কথা নুশুনা হৈছিল চুবুৰীয়াই আফতাবে শ্ৰদ্ধাৰ মুখত জোৰকৈ হেঁচা মাৰি ধৰাৰ বাবে মৃত্যুমুখত পৰা বুলি পাছলৈ আৰক্ষীৰ স্বীকাৰোক্তিত আফতাবে পাছত স্বীকাৰোক্তি তেনেদৰে প্ৰকাশ কৰে প্ৰেমিকা শ্ৰদ্ধাৰ মৃত্যু হোৱাৰ পাছতে আফতাবে মৃতদেহটো লুকুৱাই ৰাখিবলৈ টুকুৰা টুকুৰ কৰি 35টাকৈ ভাগ কৰিছিল আৰু এই টুকুৰাকেইটা নতুনকৈ ক্ৰয় কৰা এটা 300 লিটাৰৰ ৰেফ্ৰিজাৰেটৰত সংগ্ৰহ কৰি ৰখা হৈছিল আৰু আৰক্ষীয়ে প্ৰায় 5 মাহৰ পাছত এই শিহৰণকাৰী ঘটনাৰ তথ্য পোহৰলৈ আনিবলৈ সক্ষম হৈছে প্ৰায় 5 মাহৰ পাছত ওলাই পৰিছে এই শিহৰণকাৰী ঘটনা 5 দিনৰ আৰক্ষী জিম্মাত আফতাবে এই সকলোবোৰ কথা স্বীকাৰ কৰিছে প্ৰেমিকা শ্ৰদ্ধা ৱাকৰক হত্যা কৰা বুলি স্বীকাৰ কৰিছে প্ৰেমিক আফতাবে 5 দিনীয়া আৰক্ষীৰ জিম্মাত এই সকলো তথ্য স্বীকাৰ কৰিছে আফতাবে কেনেকৈ শ্ৰদ্ধা ৱাকৰক হত্যা কৰা হৈছিল তাৰ শিহৰণকাৰী বৰ্ণনা দিছে আৰক্ষীৰ ওচৰত আৰু প্ৰেমৰ পাছতে একেলগে বাস কৰা আৰু প্ৰেমিকাই বিবাহৰ বাবে জোৰ কৰাৰ বাবে আফতাবে প্ৰেমিকা শ্ৰদ্ধাক হত্যা কৰা বুলি আৰক্ষীৰ আগত স্বীকাৰ কৰিছে আফতাবে উল্লেখ্য যে শ্ৰদ্ধাই প্ৰায়েই ফেচবুক যোগে তেওঁৰ দৈনন্দিন জীৱনৰ তথ্যসমূহ প্ৰচাৰ কৰিছিল শ্ৰদ্ধাই হয়তো তেওঁৰ পৰিয়ালক নিজৰ স্থিতি জনাবলৈ ফেচবুকত বিভিন্ন ধৰণৰ তথ্য প্ৰকাশ কৰিছিল কিন্তু যেতিয়া মে মাহৰ পৰা কিছুদিন ফেচবুকত শ্ৰদ্ধাৰ বিভিন্ন তথ্য আপডেট হৈ আছিল যদিও ছেপ্টেম্বৰৰ পৰা শ্ৰদ্ধাৰ মোবাইল বিচ্ছিন্ন হৈ পৰিছিল আৰু ইয়াৰ পাছতেই শ্ৰদ্ধাৰ পৰিয়ালে ছ'চিয়েল মিডিয়াৰ একাউণ্টটো পৰীক্ষা কৰিবলৈ লৈছিল আৰু শ্ৰদ্ধাৰ ছ'চিয়েল একাউণ্টটো কোনো আপডেট প্ৰত্যক্ষ কৰা নাছিল আৰু তাৰ পাছতেই সন্দেহবশতঃ যেতিয়া অনুসন্ধান কৰিছিল তাৰ পাছতেই এই সমগ্ৰ তথ্য ওলাই পৰে যেতিয়া শ্ৰদ্ধাৰ কোনো তথ্য পোৱা নাছিল তাৰ পাছতেই শ্ৰদ্ধাৰ পিতৃ বিকাশ মদন ৱাকৰে মুম্বাই আৰক্ষীৰ ওচৰ চাপে আৰু তেওঁৰ কন্যা সন্ধানহীন হৈ থকাৰ বাবে গোচৰ ৰুজু কৰে আৰু মুম্বাই আৰক্ষীয়ে অনুসন্ধান চলাই
শ্রদ্ধার শেহতীয়া স্থিতি দিল্লী ধরা পেলায় আর গোচরটো দিল্লী স্থানান্তরিত করেছিল আর যা 8 নভেম্বর পিতৃ বিকাশ মদন ওয়াকার দিল্লী আর কন্যার ফ্লেটলে যায় যদিও ফ্লেটটো বন্ধ দেখা পায় আর লগে বিকাশ মদন ওয়াকারে মেহরৌলি আরক্ষী থানালে এই বিষয়টি অবগত করেছিল আরক্ষী অনুসন্ধান চলাই ফ্লেটটোর বাসিন্দা হিসাবে থাকা আফতাব পুনাওয়ালাক চিনাক্ত করবলে সক্ষম হয় আর অবশেষত গ্রেপ্তার করে প্রেমিক আফতাবক গ্রেপ্তার করার পাছতেই সমগ্র ঘটনা উলাই পড়ে, সমগ্র তথ্য উলাই পড়ে কেনেদরে আসলে শ্রদ্ধা ওয়াকারক হত্যা করা হয়েছিল সেই সমগ্র তথ্য উলাই পড়ে আরক্ষীর জেরাত। পাঁচদিনিয়া আরক্ষীর জিম্মাত প্রকাশ করেছিল সমগ্র তথ্য, কেনেদরে শ্রদ্ধা ওয়াকারক হত্যা করা হয়েছিল সেই সমগ্র তথ্য প্রেমিকে আরক্ষীর আগত সদরি করেছিল, শিহরণকারী ভাষ্য দিছিল কেনেদরে শ্রদ্ধা ওয়াকারক হত্যা করা হয়েছিল। শ্রদ্ধা ওয়াকারর যে হত্যাকাণ্ড, সেই হত্যাকাণ্ড এতিয়া জোকাৰি গৈছে সমগ্র রাজধানী, দেশের রাজধানী জোকাৰি গৈছে শ্রদ্ধা ওয়াকার হত্যাকাণ্ড। সমগ্র দেশতে এতিয়া চর্চা চলিছে কেবল এই হত্যাকাণ্ডর বিষয়টি, সমগ্র দেশতে এতিয়া চর্চার বিষয় হয়ে পড়ছে এই শ্রদ্ধা ওয়াকার হত্যাকাণ্ড। 5 মাহ পূর্বেই হত্যা করা হয়েছিল যদিও শেহতীয়াকৈ পোহরলৈ আহিছে এই হত্যাকাণ্ডর সমগ্র ঘটনা, যেতিয়া প্রেমিক আফতাবক আরক্ষীয়ে জেরা করেছিল সেই জেরাত উলাই পড়েছিল সমগ্র ঘটনা, শিহরণকারী ভাষ্য দিছে প্রেমিক আফতাবে কেনেকৈ প্রেমিকাক হত্যা করা হয়েছিল। প্রেমিকাক প্রথমে হত্যা করে টুকুরা করা হয়েছিল, 35টাকৈ টুকুরা করা হয়েছিল আর তার পাছতেই প্রেমিকার মৃতদেহ সংরক্ষণ করবলৈ, সংগ্রহ করে রাখবলৈ এটা নতুনকৈ রেফ্রিজারেটর কিনা হয়েছিল, 300 লিটারের একটা নতুন রেফ্রিজারেটর কিনা হয়েছিল যত প্রেমিকার মৃতদেহ সংরক্ষণ করে রাখিছিল, টুকুরা টুকুর করে সংরক্ষণ করা হয়েছিল। প্রেমিকার শরীরের 35টাকৈ টুকুরা করেছিল প্রেমিক আফতাবে, শ্রদ্ধা ওয়াকারর মৃতদেহ 35টাকৈ টুকুরা টুকুর করেছিল প্রেমিক আফতাবে আর এটা রেফ্রিজারেটর সংগ্রহ করে রাখিছিল প্রেমিকার মৃতদেহ, আর রেফ্রিজারেটরের যাতে দুর্গন্ধ কোঠাতলৈ বিয়পি না যায় তার বাবে সুগন্ধি ধূপ জ্বলাই রাখিছিল অবিরতভাবে ধূপ জ্বলাই রাখিছিল প্রেমিক আফতাবে। আর সেই মৃতদেহ প্রত্যেক দিনেই নিশা অলপ অলপকৈ বিনষ্ট করবলে চেষ্টা করেছিল প্রেমিক আফতাবে, প্রতি নিশায় প্রায় 2 মান বজাত উলাই গৈছিল নিজের ফ্লেটর পৰা উলাই গৈছিল প্রেমিক আফতাব, হাতত আছিল প্রেমিকার দেহর টুকুরা, অলপ অলপকৈ নি এখন বনাঞ্চলত বিনষ্ট করবলে চেষ্টা করেছিল প্রেমিক আফতাবে। আমি জানাইছো মুটর এই বিশেষ খবর। শ্রদ্ধা ওয়াকার হত্যাকাণ্ড এতিয়া জোকাৰি গৈছে সমগ্র দেশ, দেশের রাজধানী দিল্লীত সংঘটিত হয়েছে এই লোমহর্ষক হত্যাকাণ্ড। 5 মাহ পূর্বেই সংঘটিত হয়েছিল এই লোমহর্ষক হত্যাকাণ্ডটো, কিন্তু শেহতীয়াকৈ পোহরলৈ আহিছে সমগ্র তথ্য, কেনেদরে শ্রদ্ধা ওয়াকারক হত্যা করা হয়েছিল সমগ্র তথ্য শিহরণকারী ভাষ্য দিছে প্রেমিক আফতাবে। প্রেমিকাক হত্যা করার পাছত টুকুরা টুকুর করা হয়েছিল, 35টাকৈ ভাগ করা হয়েছিল প্রেমিকার শরীর, আর সেই ভাগবুর প্রেমিকার শরীরের ভাগবুর এটা রেফ্রিজারেটর সংগ্রহ করে রখা হয়েছিল আর তারপরে যাতে দুর্গন্ধ কোঠাতলৈ বিয়পি না যায় তার বাবে প্রেমিকে অনবরত অবিরতভাবে কোঠাটো ধূপ জ্বলাই রাখিছিল আর অলপ অলপকৈ প্রতিদিনে 18 দিনকৈ সংগ্রহ করে রখা হয়েছিল এটা রেফ্রিজারেটরত। আর 18 দিনীয়া আজি কালচোয়া, সেই 18 দিনীয়া সময়সোয়াত অলপ অলপকৈ প্রেমিকার মৃতদেহ বিনষ্ট করবলে চেষ্টা করেছিল, শিয়াল কুকুরক ভক্ষণ করবলৈ বনাঞ্চলত বিনষ্ট করবলৈ দিয়া হয়েছিল প্রেমিকার দেহর টুকুরাবুর। আর এই হত্যাকাণ্ড এতিয়া জোকাৰি গৈছে সমগ্র রাজধানী, লগতে সমগ্র দেশতে এতিয়া চর্চিত হয়ে পড়েছে এই হত্যাকাণ্ড। আফতাব পুনাওয়ালা নামৰ ব্যক্তিজনে তেওঁৰ প্রেমিকা শ্রদ্ধা ওয়াকারক হত্যা করে
মৃতদেহটো 35টা কৈ টুকুৰাত ভাগ কৰি এটা নতুন কৈ ক্ৰয় কৰা 300 লিটাৰৰ ৰেফ্ৰিজৰেটৰত ভৰাই ৰাখিছিল আৰু অলপ অলপ কৈ বিনষ্ট কৰিবলৈ চেষ্টা কৰিছিল প্ৰেমিকে আৰু হেহতিয়া কৈ এই সমগ্র ঘটনা পুহৰলৈ আহিছে আৰু আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে প্ৰেমিক আফতাব আৰু আফতাবে আৰক্ষীৰ 5 দিনীয়া জিম্মাত যি শিহৰণকাৰী ভাষ্য দিছে সেই ভাষ্যত তেওঁ কৈছে কেনেদৰে আচলতে প্ৰেমিকা শ্ৰদ্ধা ৱাকাৰক হত্যা কৰা হৈছিল।